हेलो फ्रेंड्स जुटिरे आखाज चेनेलলৈ মই পুনৰ আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ এবিধ ফাষ্ট ফুড ৰেচিপি লৈ আহিছো। মই আজি আপোনালোকক এগ চাওমিন বনোৱা পদ্ধতিটো একবাৰে সহজ পদ্ধতিৰে কেনেকৈ আপুনি ঘৰতে বনাব পাৰে সেইটো আপোনালোকৰ ওচৰলৈ আনিছো। তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই লৈছো এক পেকেট নুডলছ এনেকুৱা চাই লওক। তাৰ পিছত মই লৈছো এটা সৰু গাজৰ দীঘল দীঘলে কাটি লৈছো মিডিয়াম আকাৰত। তাৰ পিছত লৈছো বন্ধাকবি আধা কাপ লৈছো, পিয়াজ ডাঙৰ পিয়াজ এটা দীঘল এনেদৰে দীঘল দীঘলে কাটি লৈছো। ইয়াৰে পিছত লৈছো দুটা কণী, ডাঙৰ চামুচেৰে 1.5 চামুচ তেল লৈছো। নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব, অকণমান নিমখ কমকৈ ইউজ কৰিব কাৰণ সয়া সসতো ভালেখিনি নিমখ এড হৈ থাকে। ব্লেক পেপাৰ লৈছো সৰু চামুচেৰে আধা চামুচ, ধনিয়া অকণমান কাটি লৈছো। সয়া সস লৈছো সৰু চামুচেৰে 1 চামুচ, টমেটো সস লৈছো সৰু চামুচেৰে 1 চামুচ, নেমুৰ ৰস লৈছো সৰু চামুচেৰে 1 চামুচ আৰু গ্ৰীণ চিলি সস লৈছো সৰু চামুচেৰে 1 চামুচ। প্ৰথমতে মই কেৰাহী এটাত হাই ফ্লেমত পানীটো অকণমান উতলিবলৈ এৰি দিছো। চাও অকণমান উতল অহাৰ পিছত মই ইয়াতে নুডলছখিনি দি দিছো। নুডলছখিনি আপুনি সেপাৰেট কৰি ভাঙি নলৈ পিনে ডাইৰেক্টলি দি দিব। তাৰ পিছত মই ইয়াক অকণমান নিমখ এড কৰিছো আৰু সৰু চামুচেৰে 1 চামুচ তেল এড কৰি দিছো যাতে নুডলছবিলাক এক্সট্ৰা এডাল এডাল হৈ থাকে। আৰু মই 3 মিনিট সময় চাই ল'ব, 90% সিজিব লাগিব। আপুনি চেক কৰাই থাকিব। 3 মিনিটৰ পিছত মই গেছটো অফ কৰি দিম। মোৰ ইয়াতে 3 মিনিট প্ৰায় হ'ব হৈ গৈছে। এবাৰ চেক কৰাই লৈছো নুডলছখিনি 90% সিজি উঠিছে নে নাই। আপুনি চাইনিজ ৰেচিপি বনাব গ'লে একেবাৰে বেছিকৈ সিজিব নালাগে, আপুনি আৰু হাই ফ্লেমত বনাব লাগে। একেবাৰে বেছি গলি যাব নালাগে, অকণমান স্লাইড পৰিমাণৰ বাকি থকাতে গেছটো অফ কৰি দিব। মোৰ ইয়াৰে নুডলছখিনি ভালদৰে 90% সিজি উঠিছে। এতিয়া মই গেছটো অফ কৰাই দিম। তাৰ পিছত মই ইয়াতে ঠাণ্ডা পানী দি দিছো। লগে লগে ঠাণ্ডা পানী দি দিব আৰু ইয়াক বহল বাচনত ৰাখি দিব। ভালদৰে বহলাই মেলি দিব আৰু আপুনি ইয়াক ফ্ৰিজৰ ভিতৰত বা ফেনৰ তলতো ৰাখি দিব পাৰে যাতে ই এক্সট্ৰাকৈ ধুনীয়াকৈ ওলাই পৰে। চাওক মই ইয়াক বহলাই দিছো আৰু ইয়াক মই ঠাণ্ডা ঠাইত এতিয়া ৰাখি থম। তাৰ পিছত মই বেলেগ এখন কেৰাহী গেছৰ ওপৰত উঠাই দিছো আৰু গৰম হোৱাৰ পিছত ইয়াতে অকণমান সৰু চামুচেৰে 1 চামুচ তেল দি দিছো। তেলখিনি স্প্ৰেড কৰাই লিম। ভালদৰে চামুচেৰে স্প্ৰেড কৰাই দিছো তেলখিনি আৰু তেলখিনি অকণমান গৰম হোৱাৰ পিছত ইয়াতে মই কণী দুটা ভাঙি দিছো। দুটা কণী একেলগে ভাঙি দিম। ইয়াৰে পিছত ওপৰত অকণমান সৰু চামুচেৰে আধা চামুচতকৈও কম মই নিমখ ইয়াতে হাতেৰে অকণমান ছটিয়াই দিম ওপৰৰ পৰা। বেছিকৈ নিমখ একেবাৰে ইউজ নকৰিব। নিমখ অকণমান দি দিছো আৰু ইয়াক মই ভালদৰে ভাজি ল'ম। গোটেইখিনি বেছিকৈ নাভাজিব, আপুনি মিডিয়াম ফ্লেমত কণীখিনি ফ্ৰাই কৰি ল'ব। একেবাৰে বেছি ভাজিব নালাগে। কণীখিনি প্ৰায় ফ্ৰাই হৈ গৈছে। এতিয়া চাওক এতিয়া মই গেছটো কমাই পিনে কণীখিনি ইয়াৰে পৰা উলিয়াই ল'ম কেৰাহীৰ পৰা আৰু পুনৰ একেখন কেৰাহীতে মই ইয়াতে বাকি থকা তেলখিনি এড কৰি দিম। তেল মই একেবাৰে বেছি ইউজ কৰা নাই। আপুনি যদি বিচাৰে অকণমান তেল ইয়াতে বেছিকৈ ইউজ কৰিব পাৰে আৰু জুইটো একেবাৰে হাই কৰি ৰাখিব আৰু হাই ফ্লেমত আপুনি তেলটো একেবাৰে ভালকৈ গৰম হ'বৰ কাৰণে এৰি দিব। তাৰ পিছত মই ইয়াতে কাটি থোৱা পিয়াজখিনি এড কৰি দিছো আৰু হাই ফ্লেমতে মাত্ৰ কিছু ছেকেণ্ড আপুনি পিয়াজখিনি লৰাই দিব। বেছিকৈ একেবাৰে চাইনিজ যিবিলাক ৰেচিপি আপুনি বনাব একেবাৰে বেছিকৈ নাভাজিব। মই অকণমান জাষ্ট লৰাই দিছো। তাৰ পিছতে কেইছেকেণ্ডমান পিছত 15 ছেকেণ্ডমান পিছতে মই ইয়াতে গাজৰখিনি কাটি থোৱা গাজৰখিনি দি দিম। প্ৰথমে গাজৰখিনি এইকাৰণে দি দিম, গাজৰখিনি অকণমান সিজোতে অকণমান টাইম লয়। তো ফাৰ্ষ্ট টাইম মই গাজৰখিনি এড কৰি দিছো। তাৰ পিছতে মই ইয়াতে যিখিনি মানে অকণমান লৰাই লৈছো প্ৰথমতে কেইছেকেণ্ডমানৰ কাৰণে 15-20 ছেকেণ্ডমানৰ কাৰণে গাজৰখিনি লৰাই লৈছো। তাৰ পিছত ইয়াতে বন্ধাকবিখিনি এড কৰি দিম। বন্ধাকবিখিনি দি দিছো গোটেইখিনি
আৰু ইয়াতে এতিয়া জালুকৰ যিখিনি ব্লেক পেপাৰ লৈছিলোঁ জালুকৰ গুড়ি আৰু নিমখ আপুনি সাৱধানে ইউজ কৰিব কাৰণ চয়া চচতো নিমখ থাকে আৰু আমি চাওমিনখিনি নুডলছখিনি যেতিয়া বইল কৰিছিলোঁ তেতিয়াও নিমখ দিছোঁ আৰু কণীখিনিতো মই নিমখ দিছোঁ চ' নিমখ সাৱধানে ইউজ কৰিব মিক্স কৰাই লৈছোঁ গোটেইখিনি এইখিনি প্ৰায় মই 2 মিনিট সময় ফ্ৰাই কৰি ল'ম 2 মিনিট আঢ়ৈ মিনিটমান হৈ গৈছে তাৰপিছত মই এতিয়া এই নুডলছখিনি এড কৰি দিম চাই লওক গোটেইখিনি নুডলছ এড কৰি দিছোঁ আপুনি দেখিব পাইছে নুডলছবিলাক কেনেদৰে এডাল হৈ পৰিছে গোটেইখিনি মিক্স কৰাই দিছোঁ আপুনি 2খন চামুচ ইউজ কৰিব আৰু 2খন চামুচ ইউজ কৰি আপুনি দুই পিনৰ পৰা লৰাই দিব তাৰে প্ৰথমতে মই সয়া সসখিনি দি লৈছোঁ একেলগতে চিলি সসখিনিও এড কৰি দিছোঁ দেখিব পাইছে তাৰপিছত মই ইয়াতে টমেটো সসখিনিও একেলগে এড কৰি দিছোঁ গোটেইখিনি মই এতিয়া 2খন চামুচ ইউজ কৰি আপুনি ডাঙৰ চামুচো ল'ব পাৰে মই ইয়াতে কাটা চামুচ লৈ লৈছোঁ 2খন চামুচেৰে ভালদৰে মিক্স কৰাই দিব গোটেইখিনি বস্তু জুইটো একেবাৰে হাই কৰি ৰাখিব মই বাৰে বাৰে কৈ আছোঁ এনেদৰে চাওক গোটেইখিনি বস্তু আপুনি মিক্স কৰাই ল'ব তাৰপিছত আপুনি অকণমান মিক্স কৰাই নেমুৰ ৰসখিনি এড কৰি দিব এবাৰ লৰাই দিব আৰু ভাজি থোৱা কণীখিনি একেলগে এড কৰি দিব কণীখিনি এড কৰি দিছোঁ গোটেইখিনি কণী আৰু ভালদৰে আকৌ মিক্স কৰাই লৈছোঁ আধা মিনিটমান সময় ভালদৰে মিক্স কৰাই লৈছোঁ তাৰপিছত লাষ্টত ধনিয়াখিনি এড কৰি দিম কাটি থোৱা ধনিয়াখিনি এড কৰি দি অকণমান আকৌ লৰাই গেছটো অফ কৰি দিম লৰাই দিছোঁ অকণমান আৰু গেছটো অফ কৰি দিম সাৰ্ভ কৰাৰ কাৰণে মই প্লেট এখনত চাওমিন অকণমান উলিয়াই লৈছোঁ চাওক আপুনি কেনেদৰে ঘৰতে ৰেষ্টুৰেণ্টত নগৈ আপুনি ঘৰতে কিমান সহজ পদ্ধতিৰে এগ চাওমিন হওক বা ভেজ চাওমিন হওক আপুনি বনাই ইয়াক পৰিৱেশন কৰিব পাৰে একেবাৰে সহজ হয় আপুনি মোৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব আৰু মোৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি মোক জনাব পাৰে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ